নমস্কাৰ টাইমটোলৈ স্বাগতম জনাই আধার কার্ড সন্দৰ্ভত এক ডাঙৰ খবৰ লৈ আহিছো আধার কার্ড সন্দৰ্ভত এটা ডাঙৰ খবৰ আপুনি হয়তো এতিয়া লৈকে আধার কার্ডত থকা যি জন্মৰ তাৰিখ সেই তাৰিখটোকে অন্যান্য কামত ব্যৱহাৰ কৰি আহিছিল কিন্তু আধার কার্ডত থকা জন্মৰ তাৰিখটো এতিয়া আপুনি জন্মৰ প্ৰমাণ হিচাপে ব্যৱহাৰ কৰিব নোৱাৰিব আধার কার্ড সন্দৰ্ভত ডাঙৰ ঘোষণা আধার কার্ডৰ জন্মৰ প্ৰমাণপত্ৰ হিচাপে এতিয়াৰে পৰা আপুনি গ্ৰহণ কৰিব নোৱাৰিব গ্ৰহণ কৰা নহ'ব জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধাৰত থকা জন্মৰ তাৰিখ জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধার কার্ডৰ গ্ৰহণ যোগ্যতা নাই এই সন্দৰ্ভত ইতিমধ্যে ঘোষণা কৰিছে এআই UIDAIয়ে কেপটিয়াকৈ জাৰি কৰিছে এই নিৰ্দেশ UIDAIৰ তৰফৰ পৰা এক নিৰ্দেশনা দিয়া হৈছে আৰু জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধার কার্ড দিব নোৱাৰিব বুলি এক জাননী জাৰি কৰা হৈছে UIDAIয়ে সলনি কৰিছে নিয়ম আধার কার্ড সন্দৰ্ভত নিয়ম সলনি কৰিছে এতিয়া UIDAIয়ে জন্মৰ প্ৰমাণপত্ৰ দিবলৈ আন ডকুমেণ্টৰ সৈতে আধাৰ দিব নোৱাৰিব অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট অবিহনে আপোনাৰ আধাৰ কাৰ্ডখন গ্ৰহণযোগ্য নহয় আধাৰ কাৰ্ডৰ লিখা জন্মৰ তাৰিখ জন্মৰ প্ৰমাণপত্ৰ হিচাপে আপুনি দিব নোৱাৰিব সকলো তথ্যৰ লগত জন্মৰ প্ৰমাণপত্ৰ দিয়াটো অনিবাৰ্য ইতিমধ্যে কিছুদিন পূৰ্বে এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হৈছিল জন্মৰ প্ৰমাণপত্ৰ কিমান বাধ্যতামূলক আৰু শেহতীয়াকৈ UIDAIয়ে এই তথ্য জাৰি কৰিছে যোৱা 1 ডিচেম্বৰৰ এই নিয়ম এতিয়া কাৰ্যকৰী কৰিছে UIDAIয়ে আধাৰ কাৰ্ডৰ জালিয়াতি ৰোধ কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে UIDAIয়ে আধাৰ কাৰ্ডৰ জন্মৰ প্ৰমাণপত্ৰ হিচাপে গ্ৰহণ কৰা নহ'ব এতিয়াৰে পৰা প্ৰতিগৰাকী আধাৰ কাৰ্ডৰ গৰাকীলৈ ডাঙৰ খবৰ জন্মৰ প্ৰমাণপত্ৰ হিচাপে আপুনি আধাৰ কাৰ্ডৰ ব্যৱহাৰ এতিয়া গ্ৰহণযোগ্য নহয় আৰু ইতিমধ্যে কিছুদিন পূৰ্বে এক বিশেষ ঘোষণা জাৰি কৰা হৈছিলে আৰু সেই ঘোষণাৰ জৰিয়তে বাতৰি সম্প্ৰচাৰ কৰা হৈছিলে যে প্ৰত্যেকগৰাকী লোককে এতিয়া জন্মৰ প্ৰমাণপত্ৰ অতিকৈ বাধ্যতামূলক হ'ব আৰু সকলোকে জন্মৰ প্ৰমাণপত্ৰ কিদৰে উলিয়াব সেই সন্দৰ্ভতো এক প্ৰতিবেদন সম্প্ৰচাৰ কৰা হৈছিল আৰু এতিয়া কিন্তু এই নিয়ম UIDAIৰ তৰফৰ পৰা এক কঠোৰ জাননী দিয়া হৈছে আৰু এই জাননী অনুসৰি উল্লেখ কৰা হৈছে আধাৰ কাৰ্ডত যি জন্মৰ তাৰিখ লিখা থাকে সেই জন্মৰ তাৰিখ অন্যান্য কামত নাহিব আৰু আধাৰ কাৰ্ডত লিখি থোৱা জন্মৰ প্ৰমাণপত্ৰ কোনো কাৰণতে গ্ৰহণযোগ্য নহয় বুলি UIDAIৰ তৰফৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই নিৰ্দেশনা এতিয়া সকলোৱে পালন কৰিব লাগিব ইতিমধ্যে বাধ্যতামূলক তথ্য হৈ পৰিছিলে আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ পেন কাৰ্ড আৰু ভোটাৰ কাৰ্ডৰ যিখিনি তথ্য আছে আটাইখিনি তথ্য যিহেতু আধাৰ কাৰ্ডত সন্নিৱিষ্ট আছিলে আৰু সেইবাবে আধাৰ কাৰ্ডটো আটাইতকৈ বাধ্যতামূলক নথি হিচাপে পৰিগণিত হৈ আহিছিল কিন্তু এতিয়াৰে পৰা আপোনাৰ আধাৰ কাৰ্ডটো বাধ্যতামূলক নথি নহ'ব নেকি কিয়নো হাজাৰ হাজাৰ লোকে ৰাজ্যৰ দেশৰ কোটি কোটি জনতাই এই UIDAIৰ যি আধাৰ কাৰ্ড উলিয়াবলৈ লাইন পাতিছিল শাৰী পাতিছিল সময় অতিবাহিত সময় নষ্ট কৰিছিল আৰু এনে সময়ত এই আধাৰ কাৰ্ডটো বাধ্যতামূলক নথি হৈ পৰিছিল চৰকাৰী যিকোনো কাম হওক বেংকৰ কামেই হওক বা অন্যান্য কামেই হওক সকলো ক্ষেত্ৰতে সৰুৰ পৰা বৃদ্ধলৈকে সকলোকে প্ৰয়োজন হৈছিল এই আধাৰ কাৰ্ডটো কিন্তু এতিয়াৰে পৰা আপুনি আৰু আধাৰ কাৰ্ডটো ব্যৱহাৰ কৰিব নোৱাৰিব আধাৰ কাৰ্ড ব্যৱহাৰ কৰিলেও আধাৰ কাৰ্ডত থকা যি জন্মৰ তাৰিখ সেই জন্মৰ তাৰিখটো আপোনাৰ প্ৰকৃত জন্ম তাৰিখ বুলি মানি লোৱা নহ'ব ইতিমধ্যে এই নিৰ্দেশনা জাৰি কৰা হৈছে আৰু পূৰ্বতেও যিহেতু এই নিয়ম জাৰি কৰা হৈছিল কিন্তু তাৰ পাছতো যথেষ্ট বাধ্যতামূলক নথি হিচাপে আধাৰ কাৰ্ডক মান্যতা দিয়া হৈছিল আৰু যাৰ বাবে বিভিন্ন কামত আধাৰ কাৰ্ডৰ ব্যৱহাৰ কৰা হৈ আহিছিল কিন্তু এতিয়াৰে পৰা আপুনি আধাৰ কাৰ্ড ব্যৱহাৰ কৰিলেও আধাৰ কাৰ্ডত থকা জন্মৰ তাৰিখটো প্ৰকৃততে আপোনাৰ জন্মৰ তাৰিখ বুলি ধৰিব নোৱাৰিব আধাৰ কাৰ্ড সন্দৰ্ভত যথেষ্ট স্কেম ধৰা পৰিছে আৰু যথেষ্ট জালিয়াতি ধৰা পৰিছে আৰু এই জালিয়াতিক লৈ এতিয়া চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু চৰকাৰৰ যি শেহতীয়া সিদ্ধান্ত এই সিদ্ধান্ত অনুসৰি এই জালিয়াতি দূৰ কৰিবলৈ এতিয়া জন্মৰ তাৰিখ হিচাপে যে আধাৰ কাৰ্ডত থকা জন্মৰ তাৰিখটো ব্যৱহাৰ নহয় তাক লৈ এতিয়া কঠোৰ জাননী প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু 1 ডিচেম্বৰৰ পৰা এই যি নিয়ম উল্লেখ কৰা হৈছিল এই নিয়ম এতিয়া কাৰ্যকৰী হ'বলৈ গৈ আছে প্ৰত্যেকগৰাকী দেশৰ নাগৰিকৰ হাতত জন্মৰ প্ৰমাণপত্ৰ হিচাপে থাকিব লাগিব বাৰ্থ চাৰ্টিফিকেট অৰ্থাৎ জন্মৰ প্ৰমাণপত্ৰ জন্মৰ পঞ্জীয়ন পত্ৰ যিটো সেই পঞ্জীয়ন পত্ৰখন আপোনাৰ হাতত থাকিবই লাগিব অন্যথা আপোনাৰ অন্যান্য যি বাধ্যতামূলক নথি আছে ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা যিকোনো নথি উলিয়াবলৈ দিয়া হৈছিলে পেন কাৰ্ড ভোটাৰ কাৰ্ড আইডি বা আধাৰ কাৰ্ড এই সকলো নথি এতিয়া কিন্তু কামত নাহিব যদিহে আপোনাৰ হাতত বাৰ্থ চাৰ্টিফিকেট নাথাকে
পুনৰবাৰ জনাইছো আধাৰ কাৰ্ডৰ প্ৰতিগৰাকী লৈ ডাঙৰ খবৰ কিয়নো টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক আমি পুনৰবাৰ জনাইছো এই খবৰটো কিয়নো আধাৰ কাৰ্ড আৰু এতিয়া আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ হ'ব নোৱাৰে আপুনি জন্মৰ প্ৰমাণপত্ৰ যেতিয়া কোনো কাৰণত দিব লগা হয় লাগিলে সেয়া বিত্তীয় লেনদেনেই হওক বা অন্যান্য কামেই হওক আপুনি যদি আধাৰ কাৰ্ড দিব লগা হয় অৰ্থাৎ জন্মৰ প্ৰমাণপত্ৰ দিব লগা হয় তেনেহ'লে কিন্তু আপুনি আধাৰ কাৰ্ড দিলে নহ'ব অন্যান্য নথি দিব লাগিব অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট অতিকৈ বাধ্যতামূলক বাৰ্থ চাৰ্টিফিকেট অবিহনে আপুনি জন্মৰ প্ৰমাণপত্ৰ দিব নোৱাৰে জন্মৰ প্ৰমাণপত্ৰ এতিয়া প্ৰত্যেকগৰাকী দেশৰ নাগৰিককে লাগিব UIDAI ইতিমধ্যে নিয়ম সলনি কৰিছে জন্মৰ প্ৰমাণপত্ৰ আৰু আধাৰ কাৰ্ড সন্দৰ্ভত থকা নিয়ম সলনি কৰিছে জন্মৰ প্ৰমাণপত্ৰৰ ডকুমেণ্টৰ সৈতেহে আপুনি আধাৰ কাৰ্ড দিলে তেতিয়াহে আপোনাৰ আধাৰ কাৰ্ডখন গণ্য কৰা হ'ব গ্ৰহণযোগ্য কৰা হ'ব কিন্তু অন্য কাৰণত অৰ্থাৎ অন্য দিশত যদি আপুনি জন্মৰ প্ৰমাণপত্ৰ অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট অবিহনে যদি আপুনি আধাৰ কাৰ্ড জমা দিয়ে তেনেহ'লে আপোনাৰ আধাৰ কাৰ্ডখনৰ কোনো ধৰণৰ মূল্য নাথাকিব এই সন্দৰ্ভত ইতিমধ্যে UIDAIৰ তৰফৰ পৰা কঠোৰ জাননী প্ৰেৰণ কৰা হৈছে দেশৰ নাগৰিকৰ বাবে তৰফৰ পৰা এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে জন্মৰ প্ৰমাণপত্ৰ অবিহনে আপোনাৰ আধাৰ কাৰ্ডখনৰ কোনো মান্যতা নাথাকিব অৰ্থাৎ বাৰ্থ চাৰ্টিফিকেট অবিহনে আপোনাৰ হাতত থকা আধাৰ কাৰ্ডখনৰ কোনো মান্যতা নাথাকিব এই সন্দৰ্ভত UIDAIৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে দেশৰ প্ৰতিগৰাকী নাগৰিকৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আপোনাৰ আধাৰ কাৰ্ডখনত থকা যি জন্মৰ তাৰিখ সেয়া আপুনি জন্মৰ প্ৰমাণপত্ৰ হিচাপে দিব নোৱাৰিব সেয়া লাগিলে বিত্তীয় প্ৰতিষ্ঠানেই হওক বা আপোনাৰ সন্তানৰ স্কুলত নাম লগোৱাই হওক বা অন্যান্য যি কাৰণতে নহওক আপুনি কোনো ধৰণৰ কামত আপুনি জন্মৰ প্ৰমাণপত্ৰ হিচাপে কেৱল আধাৰ কাৰ্ডটো ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু এতিয়ালৈকে আমাৰ যিসমূহ কাম কাজ দেখিবলৈ পোৱা গৈছিলে লোন লোৱাৰ পৰা আৰম্ভ কৰি অন্যান্য চৰকাৰী যিসমূহ আঁচনি আছে বা বিত্তীয় প্ৰতিষ্ঠানেই হওক বা স্কুলত নাম লগোৱাই হওক অন্য বা স্কুল সলনি কৰা সন্দৰ্ভতে হওক সকলো ক্ষেত্ৰতে প্ৰয়োজন হৈছিলে আধাৰ কাৰ্ডটো কিন্তু এতিয়াৰে পৰা জন্মৰ প্ৰমাণপত্ৰখন যদি লগত গাঁঠি নিদিয়ে তেনেহ'লে আপোনাৰ আধাৰ কাৰ্ডখন গ্ৰহণযোগ্য নহ'ব আপোনাৰ আধাৰ কাৰ্ডখনক গ্ৰহণ কৰা নহ'ব আধাৰ কাৰ্ডখনত থকা জন্মৰ প্ৰমাণপত্ৰটো সঠিক জন্মৰ প্ৰমাণপত্ৰ নহয় বুলি UIDAIৰ তৰফৰ পৰা এক লিখিত নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে আৰু যোৱা 1 ডিচেম্বৰতে যিহেতু উল্লেখ কৰা হৈছিল যে বাৰ্থ চাৰ্টিফিকেট প্ৰত্যেকজন নাগৰিককে প্ৰয়োজন হ'ব 1 ডিচেম্বৰৰ পৰা এই নিয়ম কাৰ্যকৰী হৈছিল আৰু যিসকলৰ জন্মৰ প্ৰমাণপত্ৰ নাছিল সেইসকলক জন্মৰ প্ৰমাণপত্ৰ উলিয়াবলৈ এক প্ৰকাৰ নিৰ্দেশ প্ৰদান কৰা হৈছিল কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা আৰু গতিকে জন্মৰ প্ৰমাণপত্ৰ এতিয়া সকলো লোককে প্ৰয়োজন হ'ব আধাৰ কাৰ্ডটোত কোন থকা জন্মৰ প্ৰমাণপত্ৰ জন্মৰ যিটো দিন আছে সেই দিনটোৱে কামত নিদিব বাধ্যতামূলক নথি হিচাপে এতিয়ালৈকে যিখন আধাৰ কাৰ্ডক আমি মান্যতা দি আহিছিলোঁ পেন কাৰ্ড ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড অবিহনে
আমার অন্যান্য বাধ্যতামূলক নথির হারিত পড়েছিল আধার কার্ডখন আর এই আধার কার্ডখন কিন্তু এটা বাধ্যতামূলক নথি হলেও কিন্তু জন্মর প্রমাণপত্রখন যদি লগত না থাকে তেনেহলে এই আধার কার্ডখন বাধ্যতামূলক নথি নহয় বলে UIDAI তরফৰ পৰা উল্লেখ করা হয়েছে জন্মর প্রমাণপত্র হিসাবে আধার কার্ডের কোনো গ্রহণযোগ্যতা নাই বলে ইতিমধ্যে উল্লেখ করেছে আর শেহতীয়াকৈ UIDAI তরফৰ পৰা এই নির্দেশনা জারি করা হয়েছে নতুন নিয়ম সলনি করেছে নিয়ম সলনি করেছে UIDAI এটিয়ারে পড়া আপনি জন্মর প্রমাণপত্র হিসেবে আধার কার্ড কতো দিব নিব জন্মর সার্টিফিকেট অর্থাৎ পঞ্জন সার্টিফিকেট লাগিব তেতিয়াহে আপনার সন্তানরে হোক বা আপনারে হোক যিকোনো কামত যেটা আপনি জমা দিব আপনার বার্থ সার্টিফিকেট বা আপনার সন্তানের বার্থ সার্টিফিকেট আটাইতকৈ গুরুত্বপূর্ণ বার্থ সার্টিফিকেট অবিহনে কোনো নথির কোনো সরকারি নথি বা কোনো বাধ্যতামূলক নথিয়ে কামত নাহিব শেহতীয়াকৈ এই তথ্য এই UIDAI তরফৰ পৰা জারি করা হয়েছে আৰু বিগত এক ডিসেম্বৰৰ পৰাই যিহেতু এই নিয়ম কাৰ্যকৰী হৈছে আৰু আধাৰ কাৰ্ড সন্দৰ্ভত যথেষ্ট স্কেম দেখিবলৈ পোৱা গৈছে সমগ্র দেশতে বিভিন্ন হেকাৰে আধাৰ কাৰ্ডক লৈ এক বৃহৎ প্ৰবঞ্চনাৰ জাল মেলিছে কিন্তু পৰৱৰ্তী সময়ত যাতে আধাৰ কাৰ্ডক লৈ প্ৰবঞ্চকে বা হেকাৰে কোনো ধৰণৰ যাতে জালিয়াতি সংঘটিত কৰিবলৈ সক্ষম নহয় তাৰ বাবে চৰকাৰে তাৎক্ষণিকভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে হেকাৰৰ সমস্যা দূৰ কৰিবলৈ এতিয়া আধাৰ কাৰ্ডক লৈ এই নতুন নিয়ম সলনি কৰিছে নতুন নিয়ম সলনি কৰিছে আধাৰ কাৰ্ডক লৈ হেকাৰ সমস্যা দূৰ কৰিবলৈ গতিকে এই চৰকাৰৰ এই যি সিদ্ধান্ত এই সিদ্ধান্তৰ সহযোগিতা কৰি সিদ্ধান্তত সহযোগিতা আগবঢ়াই প্ৰত্যেকগৰাকী দেশৰ নাগৰিকে এতিয়া জন্মৰ প্ৰমাণপত্ৰ উলিয়াই লোৱাটো বাধ্যতামূলক ইতিমধ্যে যিসমূহ সন্তান আচলতে চিকিৎসালয়ত জন্মগ্ৰহণ কৰিছে তেওঁলোকৰ বাৰ্থ চাৰ্টিফিকেট আছে কিন্তু আমাৰ একাংশ লোকৰ এতিয়াও কিন্তু বাৰ্থ চাৰ্টিফিকেট নাই অৰ্থাৎ সেইসকল লোকেও এতিয়া বাৰ্থ চাৰ্টিফিকেট লাগিব লাগিলে তেওঁৰ বয়স 60ৰ ঊৰ্ধৈ হওক তেওঁক এতিয়া বাৰ্থ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'বই যিকোনো কামত চৰকাৰী কামেই হওক বা অন্যান্য লোনৰ ক্ষেত্ৰতে হওক বিত্তীয় লেনদেনৰ ক্ষেত্ৰতে হওক মাটি বাৰীৰ কাম কাজতে হওক সকলো ক্ষেত্ৰতে আপোনাক প্ৰয়োজন হ'ব বাৰ্থ চাৰ্টিফিকেট গতিকে এতিয়াও যদি আপোনাৰ হাতত নাই বাৰ্থ চাৰ্টিফিকেট তেনেহ'লে আজিৰে পৰা আপুনি যুঁজা আৰম্ভ কৰক বাৰ্থ চাৰ্টিফিকেট উলিয়াবৰ কাৰণে কিয়নো আপোনাৰ আধাৰ কাৰ্ডত থকা জন্মৰ তাৰিখটো আপোনাৰ সঠিক জন্মৰ তাৰিখ নহয় বুলি UIDAI তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে।